গুড মৰ্ণিং সকলোকে পেজৰ চেনেললৈ স্বাগতম আৰু সকলোকে হোলীৰ শুভেচ্ছা যাচিছোঁ। গা ধুই আহিলোঁ আয়াৰ, এতিয়া চেৰেলা গানটো মানে ভাবিব পাৰে আয়াক সদায় সদায় চাগু গাল খুৱায়। চাগুটো কেলৈ খুৱাওঁ মানে ৰাতিপুৱা পেটটো ভৰি থাকে আৰু পেটটো ঠাণ্ডা হৈ থাকে ন, কিন্তু মই মানে চেঞ্জ কৰি কৰি আনো। তাৰপিছত এতিয়া আমাৰ ছোৱালীয়ে এয়া কৰি আহিছে, যোৱা বছৰ আমাৰ লগত হোলী খেলিব গৈছিলে গাড়ীত উঠি, এইবছৰ খোজকাঢ়ি খোজকাঢ়ি খেলিব পৰা হৈ গ'ল। চাওঁ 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 আই দুষ্ট, চাওঁ চাওঁ হোলী ক'ত লাগিলে চাওঁ। ও ইমান ধুনু লাগিছে আমাৰ ছোৱালীজনী। অ মা, কোনে সানি দিলে তোমাক, কোনে সানি দিলে? আইও নকয় নকৈছে দেহু। ব্ৰেকফাষ্ট কৰি আহিলোঁ, ৰুমটো এনেকৈয়ে থৈছোঁ। হালমা বাইদেউ আহক, সাৰক মুচক, তাৰপিছত পাৰিম। মুখত তামোল এখন ভৰাই লৈছোঁ, তামোল খাই খাই এনেকুৱাই হেবিট হ'ল নহয়, নাখাওঁ বুলি ভাবোঁ। তামোলকেইটা ইমান ধুনীয়াকৈ কাটি থৈছে ৰিংকুৱে, মুখ খা মুখ খা কৈ দিয়ে, সেইকাৰণে খাই দিওঁ আৰু। দাঁতকেইটা দেখিছেনে অৱস্থা বেয়া হৈ গৈছে। এতিয়া আমি ওলাইছোঁ হোলী কিনিবলৈ। তেজপুৰ ঘূৰি ঘূৰি আহি এতিয়া আমি পামহি। মই বোলো চানচতে থ্ৰেডিংটো কৰি লওঁ, থ্ৰেডিংটো কৰি গৈ আৰু পাৰ্লাৰ আহি গ'লো, ৰুবিছ পাৰ্লাৰ। এতিয়া থ্ৰেডিং কৰিম। এইযোৰ দাম কিমান? থ্ৰেডিং কৰিলো, আৰিয়াই কান্দি নৈ বোৱাই শেষ কৰি থৈছে, থ্ৰেডিং কৰিব নিদিয়ে নহয়, ভয় খাইছে। এইটোত কি হয়, পানী দি দিলে কালাৰ হৈ যায়? এইটো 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 জ্বলাচোন, এইটো জ্বলালে কি হয়, এইটো কালাৰ ওলাই থাকিব, জ্বলা ফুটিব নেকি আৰু, নফুলে। ঐ কাপোৰ নিয়ে আটাই ল'ব লাগিছিলে, কালাৰ মাৰিব, ধুনুক চাইড কৰা, সেইটো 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 দিৱালী নিচিনা হ'ল কি ৰং ওলাই চাওঁ, এইটো পাৰ্পল চাব বেঙুনীয়া, চাফা হৈ থাকিলে ভাল নালাগে নে, মুখখন লেতেৰা কৰি থলে ভাল লাগে, অকমান হোলী লগাই মোক হানিলে কান্দে, কান্দি কবই নাই, মোক দি দিয়া, যোৱা লগা লগা ভিতৰত আহা, একদম ৰঙা কৰি দিওঁ আৰু মুখখন, দেই ভালকে ৰঙা কৰি দিছো আৰু। এইটো মেজিক গিলাচ হয়, পানী দিয়াৰ লগে লগে এয়া হৈ যায়, দিয়া ওপৰত দেউতাক ঢালি দিলো দেই, দিয়া আৰু এটা দিয়া, এইটো আছে এইটো আছে তলত, অ তই আৰিয়াক থৈ ল, আৰিয়াক থ থ আৰিয়া, আঁতৰি দিয়া, মা আহা গুচি আহা, ৰঙা
পাতলা হয়ে গে অ মা কি এ এ মুখ নেথালি মুখ নেথালি বাহিরে গা ধুব লাগিব নহয় এ মই গা ধুব লাগিব নহয় ভিতরলে ভিতরলে যাব লাগিব নহয় একো না তুমি গা ধুই লবা গে মুখ হলি পানি ঢালিয়া কানে বেয়া পাইছে কান্দিছে আমার ইয়া মানু অ মা মই মই লম এ আমি হলি খেলিলো এতিয়া আরিয়াও গা ধুব মাও গা ধুব হয়নে গা ধুম এটা দো আমি গা চা ধুই আহিলো দেই ছোৱালী গা ধুলে মই গা ধুলো এতিয়া দেউতাকে গা ধুবলৈ গৈছে আৰিয়া শুব আৰু ভাল লাগে ন হলি খেলিলে আকৌ অকণ পানী ঢালিলেহে ভাল লাগে নহ'লে ছোৱালী উঠিয়ে গ'ল ব'লা মাম খাওঁগে দেউতা মই আইতা আৰিয়া আহা আহা মাম খাওঁগে আহা মা মাম খোৱা বুলি ক'লে সেয়া এটা মুৰ্গীখন কাটি থ'লে খাওঁ খাওঁটো লাগিবই ন সেইকাৰণে খাই দিওঁ আৰু মই পকাখন অকণমান চিমেণ্ট মাৰি দিছে দেউতা ক'ত গ'লগৈ এনেকুৱাজনী জীয়ে গাড়ীয়া দেউতাক নুঠাৰ আগতে পানী বটল ওচৰত থয় ফণী থয় শুই উঠিয়ে মূৰটো ফণিয়ে বুলি জানে যে গা ধুই উঠাৰ পিছত ক্ৰীম আনি দিয়ে দেউতাকক পূৰা কেয়াৰ লয় নিউজ পেপাৰ বাহিৰত থাকিলে ভিতৰলৈ আনি দিব হেলে যাব লাগে দিয়া ধৰ ধৰ নকৰিবা মা নকৰিবা তুমি যে কৈছা বোলা বোলা আমি এতিয়া মাত্ৰ ফুৰি আহিছোহে আৰু ক'লৈ যাবা এতিয়া ইভিনিং চাহ খাই থকা টাইমত তাই কয় মা ফুফু এনেকুৱা টেঙৰ নহয় কি ক'ম আকৌ ফুৰি অহাৰ পিছত মায়ে দৰ্জাখন লগাই থৈ যে এনেকুৱাই জোৰছে মানে চিঞৰি চিঞৰি দৰ্জা খোলাই নহয় কি ক'ম আৰু নক'বা মা নক'বা খাই উঠি এয়া মোহা দাঙি ফুৰে যোৱা ইটো মোহা লৈ আনা যোৱা ইটো মোহাও লৈ আনা নহ'লে মোহাবোৰ বেয়া হৈ যাব যোৱা আনাগৈ মা থোৱা ধুনীয়াকৈ থোৱা ভাত খাব এইকেইটা কাম কৰিব ইমান ডাঙৰ আৰিয়া মানে ভাত খাই অহাৰ পিছত যেতিয়া তাই শুব আৰু তেতিয়া কিন্তু আইতাকক সদায় চুমা দিব বা আই দিব সেয়া দি আহি আৰু দিয়াৰ পিছত কিন্তু দৰ্জাখন খুলি নথয় ৰাতিপুৱা দৰ্জা খুলি দিয়ে আৰু ৰাতি শোৱাৰ পিছত মানে শুবলৈ অহাৰ পিছত যেতিয়া আইতাকক বাই দিয়ে তাৰপিছত দৰ্জা মাৰি দিয়ে মানে আচৰিত এইটো এইটো আমাৰ দুষ্টটো এতিয়া হৈ যাব এইটো পলুৱে জীৱনবোৰ হলিৰ দৰে ৰঙীন হওক হাতো কালাৰ আহক সকলোৱে ভালে থাকক মেইন কি জানে নিজৰ স্বাস্থ্যটোৰ প্ৰতি যত্ন ল'ব লাগে তাৰপিছত যি মন যায় খাওক ফুৰিবলৈ যাওক ঘৰৰ মানুহখিনি সুখত ৰাখক নিজে সুখত থাকক নহয় জানো তেনেহ'লে আজিলৈ আৰু ইমানতে সমাপ্ত কৰোঁ সকলোকে হোলীৰ শুভেচ্ছা যাচিলোঁ হেপ্পি হোলী সদায় কোৱাৰ দৰে কওঁ ভগৱানে সকলোৰে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট